বিখ্যাত জাগিরোডৰ শুকান মাছৰ বজাৰত ফৰ্মেলিনযুক্ত শুকান মাছ। কঠোৰ ব্যৱস্থা লোৱাৰ নিৰ্দেশ ৰাজ্যিক স্বাস্থ্যমন্ত্ৰী পীয়ুষ হাজৰিকাৰ। খাদ্য সুৰক্ষা বিভাগক নিয়মীয়াকৈ শুকান মাছৰ নমুনা সংগ্ৰহৰ নিৰ্দেশ। এছিয়া বিখ্যাত জাগিরোডৰ শুকান মাছৰ বজাৰলৈ বহিৰ ৰাজ্যৰ পৰা ফৰ্মেলিনযুক্ত শুকান মাছ যাতে আমদানি হ'ব নোৱাৰে তাৰ বাবে কঠোৰ হৈছে ৰাজ্য চৰকাৰ। দেওবাৰে ৰাজ্যিক স্বাস্থ্যমন্ত্ৰী পীয়ুষ হাজৰিকাই ৰাসায়নিক দ্ৰব্য মিশ্ৰিত বা ফৰ্মেলিনযুক্ত শুকান মাছ যাতে জাগিরোডৰ বজাৰলৈ আহিব নোৱাৰে তাৰ ব্যৱস্থা ল'বলৈ কঠোৰ নিৰ্দেশ দিছে খাদ্য সুৰক্ষা বিভাগক। ফৰ্মেলিনযুক্ত শুকান মাছৰ সৰবৰাহ কৰা অসাধু ব্যৱসায়ীৰ বিৰুদ্ধে আইনী ব্যৱস্থা লোৱাৰো নিৰ্দেশ দিছে মন্ত্ৰীজনে। মই ইতিমধ্যে নিৰ্দেশ দিছোঁ যাৰ মাছত, যাৰ গাদ্ৰীৰ মাছত বা যোন বেপাৰীয়ে মাছ আনে তাৰ চেম্পল মই কালেক্ট কৰিবলৈকে ৰেণ্ডমলি মানে প্ৰায় কৰিবলৈ, সদায় নহয় প্ৰায় কৰিবলৈকে নিৰ্দেশ দিছোঁ। আৰু যাৰ মাছত তেনেকুৱা ধৰণৰ বেয়া দ্ৰব্য মিহলি হৈ থাকে তাৰ বিৰুদ্ধে আমাৰ যি, মই আকৌ কৈছোঁ, আমাৰ যি নিয়ম আছে তাৰ ওপৰত কেছ দিবলৈকে মই কাৰণ নিৰ্দেশ দিছোঁ। শুকান মাছত চৰকাৰে জি এছ টি ৰেহাই দিয়াৰ পিছতো একাংশ ব্যৱসায়ীয়ে অধিক মুনাফা লাভৰ আশাত পশ্চিমবংগ, শিলিগুৰি, উৰিষ্যা আদিৰ পৰা ট্ৰাকে ট্ৰাকে ৰাসায়নিক দ্ৰব্য মিশ্ৰিত শুকান মাছ সৰবৰাহ কৰি আহিছে। বৃহস্পতিবাৰে খাদ্য সুৰক্ষা বিভাগ আৰু আৰক্ষীয়ে এক অভিযান চলাই শুকান মাছত ফৰ্মেলিনৰ উপস্থিতিৰ সন্দেহ কৰি জাগিরোডৰ বজাৰৰ পৰা 12খন ট্ৰাক জব্দ কৰিছিল। জাগিরোডৰ পৰা কেমেৰা পাৰ্চন ধনঞ্জয়ৰ সৈতে মণ্টু কুমাৰ মেধি, DY365।